নমস্কাৰ বন্ধুসকল, মই চিন্তু দাস। মই আজি আপোনালোকক এটা বিটেলৰ ফিমেল দেখাইছোঁ। আপোনালোকে স্ক্ৰীনত দেখাই পাইছে কোৱালিটিটো কেনেকুৱা, কালাৰ কমিউনিকেশ্যন কেনেকুৱা আপোনালোকে দেখিছে স্ক্ৰীনত। আৰু দাদা এজনে মানে এইটো চেল কৰিব বিচাৰিছে। দাদাজনৰ নাম হৈছে ৰূপম দাস, দক্ষিণ কামৰূপৰ ফুলগুৰি গাঁৱৰ হয়। যদি তাৰে ওচৰে পাজৰে কোনোবা দাদাই ল'ব খোজে ল'ব পাৰিব। ভেকচিনেশ্যনৰ কথাটো মই গম নাপাওঁ। আৰু ছাগলীটোৰ আপোনাৰ এজ হৈছে 6 দাঁত, খালী আছে বৰ্তমান। আপোনালোকে ল'ব পাৰিব ছাগলীটো। কালাৰটো বহুত ধুনীয়া হয়। মই ডিছক্ৰিপশ্যনৰ কণ্টেক্ট নাম্বাৰটো দি দিম, আপোনালোকে দাদাৰ লগত তেনেকৈ কণ্টেক্ট কৰিব পাৰিব। ঠিক আছে বাৰু, মই আপোনালোকক অকণমান ছাগলীটো ভালদৰে দেখাই দিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু ইয়াৰে মাজতে মই আপোনালোকক এটা অনুৰোধ জনাইছোঁ, যদি আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ল'ব, যাতে ভৱিষ্যতে মই আপোনালোকক এনেকৈ সহায় কৰি যাব পাৰোঁ। আৰু মোৰ ইউটিউব চেনেলটোত আপোনালোকে ফাৰ্ম ৰিলেটেড সকলো ধৰণৰ ভিডিঅ' পাব। সেইকাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ল'ব, পাৰিলে অকণমান শ্বেয়াৰ কৰি দিব। ঠিক আছে বাৰু, ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব। মই আপোনালোকক ছাগলীটো ধুনীয়াকৈ দেখাই দি আছোঁ। Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on.